মই চেলছত কাম কৰিছিলোঁ, মোৰ চেলছৰ ৰূপহী ডিউটি আছিলে, তাৰপৰা মই কাম কৰি আহি আছিলোঁ ৰিটাৰ্ণ। আহি থাকোঁতে মই পলাশনি পাৰ হৈছোঁ, মহকুলি পোৱাহি নাই। তেনে অৱস্থাতে আপাচি 160 ABS টাকাৰ যিখন নতুন মডেলৰ ল'ৰা গাড়ী হয়, নাম্বাৰ প্লেট নাই গাড়ীখনৰ, আহিছে মোৰ আগত বন্দুক দেখাই কৈছে ৰক ৰক ৰক। মই পিষ্টলটো দেখিছোঁ, ভয় খাইছোঁ যে মোক ৰাখিম বা নাৰাখিম, বা ৰাখিলে বা কি হয় পিছত, পিছৰ পৰিস্থিতিটো ক'ব নোৱাৰোঁ ন। সেইকাৰণে মই বাইকখন তেখেতে মোৰ আগত ৰাখি দিলে, মই গাড়ীখন ষ্টপ কৰিলোঁ। ষ্টপ কৰি মই ঘূৰাই পেলাই অভাৰটেক কৰি ৰাইট ছাইডে যেতিয়া আহিব লৈছোঁ, তেখেতে মোক গুলি এটা, গুলিটো যিটো হাতত আছিলে সেইটো থাপকৈ এটা আৱাজ দিছে। মই ভাবিছোঁ মোৰ গাত লাগিছে, মই ভাবিছোঁ মেগজিন চেগজিন বা মিছা কিবা হেৰি হৈছে, মোৰ গাত ইমান অনুভৱ হোৱা নাই। মই আপোনাৰ 500 মিটাৰমান যেতিয়া আহিছোঁ, তেতিয়া মোক বিষটো ধৰিছে, মোৰ হাত দিছে মোৰ পৰা ব্লেডিং হৈ আছে। আৰু মই তেতিয়া ঘূৰি চাইছোঁ, মানুহকেইটা মোক মিনিমাম 200 মিটাৰমান আপোনাৰ আগুৱাই মোক খেদি আহিছে মোক ধৰিবৰ কাৰণে। তাৰপিছত মই ৰখা নাই, মই যিমান পাৰোঁ স্পীডত আহিছিলোঁ। মই এটাই ভাবিছোঁ যে মই কেনেকৈ হস্পিটেল পাওঁ বুলি ভাবিছোঁ, মই হস্পিটেললৈ গুচি গৈছোঁ। আপোনাৰ নামটো? মোৰ নাম আছিল প্ৰণৱ নাথ। প্ৰণৱ প্ৰণৱ নাথ মোৰ ঘৰ ঠিক।